নমস্কাৰ, বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজিৰ দিনটোৰ দিনপঞ্জী। আজি 16 আহাৰ ৰবিবাৰ আৰু 1437 ভাস্কৰাব্দ, ইংৰাজী 2 জুলাই 2023 চন। আজি সূৰ্যোদয়ৰ সময় হ'ল 4:38:56 সূৰ্যস্থ সন্ধ্যা 6:15:07 অৰ্থাৎ আজিৰ ব্ৰহ্ম মুহূৰ্তৰ সময় হ'ল 3:37:56 আজি শুক্লা চতুৰ্দশী তিথি, ৰাতি 7:03:36 আজি নক্ষত্ৰ হ'ল জ্যেষ্ঠা নক্ষত্ৰ আৰু শুক্ৰ যোগ, অতি শুভ যোগ, ৰাতি 7:03:17 থাকিব আৰু কৰণ হ'ল গড় কৰণ। আৰু আজি গ্ৰহগণৰ অৱস্থান এনেধৰণৰ: বৃহস্পতি ৰাহু বহি আছে মেষ ৰাশিত, ৰবি আৰু বুধ বহি আছে মিথুন ৰাশিত, আৰু আজি শুক্ৰ বহি আছে কৰ্কট ৰাশিত, মংগল বহি আছে আজি সিংহ ৰাশিত, কেতু বহি আছে আজি তুলা ৰাশিত, শনি বহি আছে আজি কুম্ভ ৰাশিত, আৰু চন্দ্ৰ আজি আছে বৃশ্চিক ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ দেৱাৰীগণ, আৰু অষ্টোত্তৰী শনি, বিংশোত্তৰী বুধৰ দশা। আৰু দিনৰ 12:18:26 যোৱাত হ'ব ধনুখ ৰাশি, ক্ষত্ৰিয় বৰ্ণ, মতান্তৰে বৈশ্যবৰ্ণ, আৰু বিংশোত্তৰী কেতুৰ দশা আজি আৰম্ভ হ'ব। আজি আদ্য ঋতু হ'লে 3 মহীয়া প্ৰতিহীনা যোগ, বতান্তৰে 7 দিনীয়া সুভগা যোগ, মৰণৰ দুখ এপদ। যোগিনী আজি পশ্চিমত ৰাতি 7:03:36 যোৱাত বায়ুকোণত। আজি যাত্ৰা নাই ৰিক্তাদি দোষ, ৰাতি 7:03:36 যোৱাত শুভ অমৃত যোগ, পশ্চিমত যাত্ৰা নাই। আজি যদি কোনো যাত্ৰা বা শুভ কামত যদি ওলাই যাব লগা হয় তেনেহ'লে যাত্ৰাৰ যি দোষ থাকে সেই দোষ নাশ কৰিবৰ কাৰণে, যিহেতু আজি ৰবিবাৰ, মুখতে টুকুৰা পাণ লৈ চোবাই আৰু যাত্ৰা মংগলৰ মন্ত্ৰটো জপ কৰি ওলাই গ'লে নিশ্চয় শুভ হ'ব। শুভ কৰ্ম, দীক্ষা, আৰোগ্য স্নান আৰু খাদ্যত আজি মাটিমাহ, মাছ, মাংস, তেল খোৱা নিষেধ। ৰাতি 7:03:36 যোৱাত প্ৰায়চিত্ত নিষেধ। আজিৰ কালবেলাৰ সময় হ'ল দিনৰ 11:29:30 পৰা 1:22:04 কাল ৰাতিৰ সময় হ'ল নিশা 12:45:10 পৰা 2:03:58 আৰু আজিৰ মহেন্দ্ৰ যোগ 4:33 পৰা 5:28 থাকিব। আৰু আজিৰ অতি শুভ মুহূৰ্ত, যাক অমৃত যোগ বুলি কোৱা হয়, গতিকে পুৱা 6:28:28 পৰা 9:23 থাকিব আৰু 11:58 পৰা 2:43 থাকিব, আৰু ৰাতি 9:41 আৰু 10:24 পৰা 11:27 অমৃত যোগ থাকিব। গতিকে এইখিনি সময়ত কোনো যদি শুভ কাম কাজ আছে আপোনালোকে কৰিব পাৰিব। আজি চতুৰ্দশীৰ একদিষ্ট সন্দীপন, পূৰ্ণিমাৰ নিচি পালন, আৰু 7:03:36 যোৱাত শ্ৰী শ্ৰী সত্যনাৰায়ণ দেৱৰ ব্ৰত। এতিয়া চাওক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাশিফল এনেধৰণৰ হ'ব: মেষ প্ৰেমত সফল হ'ব, বৃষ শত্ৰুৰ দ্বাৰা অনিষ্ট, মিথুন পদোন্নতি প্ৰাপ্তি, কৰ্কট আঘাত পাব, সিংহ পাৰিবাৰিক শান্তি, কন্যা পথ কষ্ট, তুলা পেটৰ ৰোগ হ'ব, বৃশ্চিক মনত ভয় ভাৱ, ধনু সামাজিক সন্মান, মকৰ পৰিশ্ৰম বৃদ্ধি, কুম্ভ ছোৱালীৰ মনত দুখ, মীন আনৰ অবিশ্বাসী। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।